নমস্কাৰ বন্ধুসকল, মই কৌশিক বৰা গোট ফাৰ্মৰ পৰা কৌশিক বৰাই কৈ আছিলোঁ। এটা ভিডিঅ' নবনাওঁ বুলি ভাবিছিলোঁ, তেওঁ ভিডিঅ' এটা বনাই দিওঁ বোলো। এই যোনখিনি মোৰ মাকৈ দেখিছিলে আপোনালোকে, তলৰ পৰা দেখাম। এয়া আপোনালোকে দেখিছে, এইবিলাক লেৰেলা ফেণ্ডেলা হৈ গৈছে। আজি মই নাৰ্চাৰীলৈ যাম, ইয়াত স্প্ৰে কৰিম। অলপমান মানে পোকে ধৰিছে, এনেই চেহেৰাটো ভালেই আহিছে। এয়া দেখিবলৈ পাইছে, কোনোবাডাল ভাল কোনোবাডাল বেয়া। এতিয়া মানে বস্তুটো কি হ'ল, বৰষুণ দিছিলে, এনেই ঘুগলা হৈ গৈছিলে গোটেই পাৱাৰ টেলাৰ দি মৰাৰ পিছত মাটি, মানে মাটিটো চপাই দিয়া হ'লেই হয়। কিন্তু কি হ'ল, বৰষুণৰ ফলত বস্তুটো মানে পিট খাই গ'ল। সেইটো কাৰণে ঘেৰুখিনি কিনাৰটো কৰে থেতেলিয়াই লৈছোঁ। থেতেলিয়াই লোৱাৰ 2 সপ্তাহ 3 সপ্তাহমানৰ পিছত ধৰক পুলিটো এতিয়া ইমানটো আছে, তেতিয়া ধৰক ইমানটোমান উঠি যাব। 1 ফুটমান উঠি গ'লে, 1-1.5 ফুটমান উঠি গ'লে তেতিয়া আকৌ মাটিটো চপাই দিম, বা তাতকৈ আগতেও মাটিটো চপাই দিব পাৰোঁ। যদি বৰষুণ নাহে, যদি বৰষুণ আহি গ'ল আকৌ তেতিয়ালৈ থেতেলিয়াব লাগিব। মাকৈ তেতিয়া অলপ কষ্ট হয়, বিশেষ এনেকুৱা কষ্টও নহয়। লগাইছে যেতিয়া অলপমান কষ্টটো কৰিব লাগিবই। এই দেখিবলৈ পাইছে, ধুনীয়াকৈ উঠি গ'ল। এই মাজে মাজে নাই গজা, তাত গুটি সুমিয়াইছোঁ কালি, গজালি মুকালিব। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু লাইক শ্বেয়াৰ কৰিব, কমেণ্টো কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। মই ভাল পাওঁ আৰু ভিডিঅ' বনাই। আশা কৰিব যাতে মোৰ ফাৰ্মখন আৰু অলপ মানে কি বুলি কয় এইটো, অকণ বেছিকৈ ভৰাব পাৰোঁ ছাগলী। আৰু কোন কোন বন্ধুসকলক ছাগলীৰ প্ৰয়োজন হয়, ছাগলী আনি দিবলৈ মই চেষ্টা কৰিম। কণ্টেক্ট কৰিব, মোৰ নম্বৰ দিয়া থাকিব। কোনোবা সকলো বন্ধুৱে মোলৈ কল কৰে, মই ধৰক কামত অলপমান ওলাই গ'লে তেতিয়া কলটো কৰিলে অলপমান দিগদাৰী হয়। যিমানখিনি পাৰোঁ ধৰক বুজাওঁৱেই, কিন্তু সেই বন্ধুসকলে যাতে বেয়া নাপায়। কিন্তু ৰিচিভটো কৰোঁ বাৰু, বা আকৌ মিছ কল উঠি থাকিলেও কল কৰা হয়। সময়ৰ মানে অলপ অভাৱৰ কাৰণে ধৰক কলটো কেতিয়াবা বেছি সময় কৰিব নোৱাৰোঁ, তাৰমানে বুজাই দিবলৈ নোৱাৰোঁ ছাগলীটোৰ ওপৰত। তাৰ বাবে মোক ক্ষমা কৰিব আপোনালোকে। ঠিক আছে বন্ধুসকল, তেনে আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে থাকক। ৰাখিছোঁ। জয় আই অসম।